এই কথাটো ফাদিল কৰিম। গোলবাৰ ৰাজপথত ভূঁই ৰুই প্ৰতিবাদ, বিধ্বস্ত পথ মেৰামতিৰ দাবীত ব্যতিক্ৰমীৰ প্ৰতিবাদ, কৃষক মুক্তি আৰু ছাত্ৰ মুক্তি সংগ্ৰাম সমিতি। গোৱালপাৰা আগিয়া সংযোগী ঘাইপথ অৱৰোধ কৰি সাব্যস্ত কৰিলে উত্তাল প্ৰতিবাদ। কৃষক মুক্তি আৰু ছাত্ৰ মুক্তিৰ শ শ কৰ্মকৰ্তাই পথ অৱৰোধ কৰি বিত্তমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিৰোধী শ্লোগানেৰে উত্তাল কৰি তোলে পৰিৱেশ। ভূঁই ৰুই পথ অৱৰোধ কৰা পাঁচজনকৈ প্ৰতিবাদকাৰীক আটক কৰিছে আৰক্ষীয়ে। উল্লেখযোগ্য যে এজাক বৰষুণতে পুখুৰী সদৃশ হৈ পৰে গোৱালপাৰা আগিয়া সংযোগী ঘাইপথ। পথৰ মাজত সৃষ্টি হোৱা প্ৰকাণ্ড ঘাটৰ ফলত জীয়াতো ভুগিবলগীয়া হৈছে অঞ্চলবাসীয়ে। কিন্তু ইমানৰ পিছতো পথ মেৰামতিৰ বাবে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই চৰকাৰ তথা বিভাগীয় কৰ্তৃপক্ষই, যাৰ বিৰুদ্ধে এনেদৰে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে, ৰাজপথত ভূঁই ৰুই প্ৰতিবাদ সাব্যস্ত কৰিছে এইসকল লোকে। এই ৰাজ্যিক ঘাইপথৰ যি জৰাজীৰ্ণ ৰূপ, আজি 4-5 বছৰৰ পৰা চৰকাৰে মেৰামতিৰ কাম বন্ধ কৰি দিছে। কিন্তু দুটা পক্ষৰ মাজত ইতিমধ্যে হাইকোৰ্টত গোচৰ চলি আছিলে, কিন্তু যোৱা বছৰতে গোচৰৰ মীমাংসা হৈ গৈছে। আজিলৈকে ঠিকাদাৰে কাম আৰম্ভ কৰা নাই। কাম আৰম্ভ নকৰাৰ পিছতো আজিলৈকে PWD বিভাগে কিন্তু ঠিকাদাৰজনক ব্লেক লিষ্টেড কৰিবলৈ সাহস কৰা নাই। সেইকাৰণে আজি আমি গোৱালপাৰা ৰাইজৰ সহযোগত ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিয়ে ৰাজপথ অৱৰোধ কৰি প্ৰতিবাদ সাব্যস্ত কৰিছোঁ। কিন্তু অতি দুখজনক কথা, যেতিয়া তেওঁলোকৰ PWD বিভাগে ৰাজপথ নিৰ্মাণ কৰিব নোৱাৰে, উন্নয়ন কৰিব নোৱাৰে, কিন্তু প্ৰতিবাদকাৰী আৰু জনতাৰ প্ৰতিবাদী কণ্ঠ ৰদ কৰিবলৈ কিন্তু তেওঁলোকৰ গুণ্ডাগিৰি কিন্তু বন্ধ নহয়। ৰাষ্ট্ৰীয় পোষণ মাহৰ সৈতে সংগতি ৰাখি দেওবাৰে মৰিগাঁও জিলা সমাজ কল্যাণ বিভাগে ৰূপায়ণ কৰা মানৱ শৃংখল কাৰ্যসূচীত অঘটন। কাৰ্যসূচীৰ মাজতে মূৰ্চা যায় দুগৰাকী শিক্ষাৰ্থী। পানীগুৰিৰ গণপতি প্ৰাথমিক বিদ্যালয়ৰ চতুৰ্থ শ্ৰেণীৰ মানিক বিশ্বাস নামৰ এজন ছাত্ৰ আৰু একেখন বিদ্যালয়ৰে ছাত্ৰী পূৰ্ণিমা দাস নামৰ ছাত্ৰীগৰাকী ঢলি পৰে। অত্যাধিক গৰমৰ বাবে মানৱ শৃংখলাত অংশ লোৱা ছাত্ৰজনে পথৰ কাষতে ঢলি পৰে। আনহাতে মানৱ শৃংখলৰ পৰা বিদ্যালয়লৈ যোৱাৰ পিছতে অচেতন হৈ পৰে ছাত্ৰীগৰাকী। অৱশ্যে পিছলৈ সুস্থ হৈ উঠে দুয়োগৰাকী ছাত্ৰ ছাত্ৰী। পুৱাই মহানগৰীৰ ৰাজপথত ৰাজ্যৰ IPS IAS বিষয়া, কেন্দ্ৰীয় চৰকাৰৰ আয়ুষ্মান ভাৰত আঁচনিৰ বৰ্ষপূৰ্তি উপলক্ষে পুৱাই ৰাজপথত খোজ কাঢ়িলে বিষয়াসকলে। সমগ্ৰ দেশৰ লগতে মহানগৰীতো অনুষ্ঠিত হয় বিশেষ সজাগতা কাৰ্যসূচী। নেহৰু ষ্টেডিয়ামৰ পৰা দীঘলী পুখুৰীলৈ উলিওৱা বিশেষ ৱাকাথনৰ ফ্লেগ অফ কৰে মুখ্য সচিব আলোক কুমাৰে। লগতে উপস্থিত থাকে আৰক্ষী আয়ুক্ত দীপক কুমাৰ, উপায়ুক্ত বিশ্বজিৎ পেগুৰ, লগতে কেইবাগৰাকীও শীৰ্ষ পৰ্যায়ৰ প্ৰশাসনিক বিষয়া। হোৱাট ইউ আৰ, মানে আপোনাৰ মানুহৰ নিজা বুলি যদি কয়, এইটো হেল্থটোৱে আছে, বাকী চবটো বাহিৰৰ আছে। নিজা শৰীৰটো, গাটো যদি সুস্থ হৈ থাকে, হেল্ডি হৈ থাকে, চ' তাৰ কাৰণে দেন বহুতখিনি উপভোগ কৰিব পাৰে। চ' হেল্থ ইজ ভেৰি ইম্পৰ্টেণ্ট, আৰু সেই মেছেজটো দিব কাৰণেহে আৰু আয়ুষ্মান ভাৰত এক বছৰ আমাৰ যে চেলিব্ৰেশ্যন কাৰণে সেইটো ৱাকাথন অৰ্গেনাইজ কৰা হৈছে। দেশৰ বিকাশ হ'ব কাৰণে চবৰ হেল্থ ভাল লাগিব, সেইটো কাৰণে সেইটো আজি লিয়া হৈছে। চবক জাগৃত কৰিব কাৰণে, চবক এৱেয়াৰ কৰিব কাৰণে, চবক জাগৰূক কৰিব কাৰণে কি হেল্থটো ভাল ৰাখক, চব বস্তু হৈ যাব। হেল্থ অৰ ৱেলনেছ ইয়ে সবকে জীৱন কা এক অবিভাজ্য অংগ হোৱা চাহিয়ে। তন্দুৰুস্ত ৰহে, প্ৰিভেনশ্যন ইজ বেটাৰ দেন কিয়'ৰ, হেল্থ ইজ ৱেলথ, ইয়ে চব মোটো ৰখকে চব লোগোনে হেল্ডি ৰহনা চাহিয়ে।